Go yard. I got so much motherfucking design on right now. Break it down, make it clap, break it down. Hold thoughts, new guap, wear that thing. Features on my line, and you know they come strapped. Hold up, what it not, 45, scope it caps like, whoa. How you fucking with So guys, আজি মোৰ ওচৰত আছে এখন চাওক RX100 লিজেণ্ড একদম বহুত পুৰণা বাইক তো আজি ইয়াৰ টেষ্ট ড্ৰাইভ এটা ল'ম বুলি ভাবিছোঁ টেষ্ট ড্ৰাইভ মানে কি আৰু বাইকখন চলাম আজিলৈকে লাইফত চলাই পোৱা নাই এখন RX100 তো বাইকখন আপোনালোকে কি কি মডিফিকেশ্যন মডিফাই কৰি থোৱা আছে বাইকখন তাক এইটো এলো হুইল আছে ৰিং এলো হুইল আগচকা পিছচকা আৰু ইঞ্জিনটোৰ কথা Yamaha বাইকৰ ইঞ্জিনৰ কথা ক'বই নালাগে স্পক হুইলৰ ঠাইত এইটো চকাটো চেঞ্জ কৰিলে মালিকে আৰু এইটো কিমান দিনৰ হয় এখন 20 বছৰমান হ'ল ন বাইকখন 20 বছৰমান হ'ল তো আজি চলাই চাওঁ বুলি ভাবিলোঁ তেলত আছে নিউট্ৰেল ইণ্ডিকেটৰকেইটা ধুনীয়াকৈ সজাই হেৰি কৰি থৈছে দেই কাম কৰি আছে মানে 20 বছৰ পুৰণা গাড়ী একেবাৰে ষ্টাৰ্ট হৈ গ'ল আৱাজটো শুনা নাই চাবা দেই আৱাজ ভাল লাগিছে আৱাজটো তো মই এতিয়া চলাই চাইছোঁ তো অ'কে RX100 লিজেণ্ডাৰী বাইক চলাইছোঁ কি একদম মনটো ভাল লাগিছে এইখন মই দেখি আছিলোঁ কিন্তু চলাবলৈ আজি ঘপককৈ চান্সটো পোৱাতে চলাওঁ বোলো এইখনতে এতিয়া মই এইখনৰ অলপ স্পীডত যাম এতিয়া আছে 1 নম্বৰ তো লাইফত ফাৰ্ষ্ট টাইম RX100 চলাই যোনটো ফিল লাগিলে কৈছোঁ নহয় আপোনালোকক ভাষাৰে বুজাব নোৱাৰে এই আৰু বহুত দিনৰ পাছত এইটো ভিডিঅ' এটা আনিম বুলি ভাবিছিলোঁ আৰু লৈ আহিলোঁ RX100 আৰু RX100 এখন প্ৰায় 20 বছৰমান হৈ গ'ল বোলে আৰু আমাৰ ঘৰৰ ওচৰৰ ভাইটি এটাই এখন মডিফাই কৰি ধুনীয়াকৈ ৰং চং আৰু এল'হুইল লগাই পিনি বনাইছে তাকে আজি কালি পৰহি পৰা দেখি আছোঁ বোলো আজি ভিডিঅ' এটা বনাই দিয়া যাওক বাইকখনৰ ওপৰত এনেতে বনাই দিলোঁ হেল্ল' গাইজ কি খবৰ বহুত দিনৰ পাছত এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু যোনটো ভিডিঅ'ত মই আজি এইখন RX100 চলাম তেন্তে আপোনালোকে ভিডিঅ'টো চাওক এতিয়া এই RX100খনৰ মেক্সিমাম 20 বছৰৰ পৰা 25 বছৰৰ ভিতৰত বয়সটো হ'ব তাৰ পাছতো যে 20-25 বছৰৰ পাছতো যে কি চালিয়াকৈ চলি আছে বাইকখন আৰু Yamaha ইঞ্জিনৰ ওপৰত একদম পূৰা গ্যাৰাণ্টি আছে পূৰা একদম ভৰসা যাৰ আৰু মালিকে কি ধুনীয়াকৈ ৰাখিছে মেইনটেনেঞ্চ কৰিছে মডিফাই কৰিছে বাইকখন ধুনীয়াকৈ ৰাখিছে যাৰ ফলত আজি মই ভিডিঅ'টো বনাব পাৰিছোঁ বাইকখন চলাব পাৰিছোঁ আৰু আপোনালোকে জানেনে যে Yamaha বাইকখন কেতিয়া লঞ্চ হৈছিল 1985ৰ পৰা 10 বছৰ 15 বছৰমান বাইকখন মাৰ্কেটত আছিল নেকি তাৰপিছত চাউণ্ডটো ডাঙৰ ন মানে চাউণ্ড পলিউশ্যনৰ কাৰণে চৰকাৰে ইয়াৰ বেন লগাইলে তাৰপাছৰ পৰা নাই কিন্তু মোৰ মতে এখন ৰিলঞ্চ কৰিব লাগে ৰিলঞ্চ কৰিলে একদম Yamaha একদম পূৰা বাইক চেল হৈ যাব আৰু বহুত মানে আমাৰ দেউতাহঁতৰ সমান বয়সৰ ডাঙৰ মানুহবোৰে এই বাইকখন বহুত ভাল পায় আৰু এনেকুৱা বাইক লৈ ল'ব কৈছোঁ নহয় বাইকখন যদি চাউণ্ডটো মোৰ অলপ ইফাল কৰি মেলি বাইকখন আৰু লুকছত লঞ্চ দিয়ে ভাল লাগিব কৈছোঁ নহয় বাইকখন চলায়ো ভাল লাগে আৰু কিবা লিজেণ্ডাৰী বাইক ন RX100 সেইকাৰণে ভাল লাগিছে বাইকখন চলায়ো ভাল লাগিছে তো এতিয়া এখন RX100 অলপ স্পীডটো উঠাই কেনেকুৱা ফিল হয় স্পীড উঠালে স্পীড উঠাইছে দেই মালিকক সুধিলে স্পীড উঠালে পূৰা এখন RX100 আজি লাগিব স্পীড ব্ৰেকাৰ চেনেল বগাইটো চাইনা বগাই লাগি আছে ভাল লাগিছে আৰু ইয়াত স্পীডটো বেয়া আছে স্পীডটো আমি গম নাপাওঁ সৰু হৈ গ'ল আৰু ব্ৰেকিং চিষ্টেমটো ভাল কৰি থৈছে 8 ব্ৰেকডাল আছে 5 ব্ৰেকডাল কম আছে
এইখন চলাই ভালেই লাগিলে। RX100খন মোৰ ভালেই লাগিব। RX100 20 বছৰ পুৰণা বাইক এখন চলালোঁ আৰু প্ৰথম এক্সপিৰিয়েঞ্চ মজা। স্পীডোমিটাৰটো বেয়া, সেইটো কৰি থাকিব আৰু স্পীডোমিটাৰটো স্পীড দবালেও নাযায়, কিন্তু খালি 80লৈকে মোৰ ফিলিংছে মানে উঠাইছিলোঁ যেতিয়া স্পীডটো, তেতিয়া ভাল লাগিলে। তো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। আৰু বহু দিনৰ পাছত এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিলোঁ, বহুদিন গায়ব হৈ আছিলোঁ ভিডিঅ'ৰ পৰা। তো বাই বাই, টাটা। এই মানুহনে কি হ'ল? ৰাস্তাত পৰি আছে যে, কোন হয় বাৰু, চিনি পোৱা নি?